কবিতা দিশান্তৰ কবি হৰে কৃষ্ণ ডেকা। 25 বছৰ আগতে এই ঠাইতে এজনক লগ পাইছিলোঁ। আলি কেঁকুৰিটো আছিল কেঁচা, সময়টো আছিল গধূলি। তেওঁ নঙলামুখত বিচাৰি ফুৰিছিল নিজৰ ঘৰৰ পদূলি। এটা পজা ঘৰ, আকাশ ধিয়া কেইজোপামান কাকিনী তামোল, ঘৰৰ দাঁতিত আগলি বাঁহৰ নমিত নমস্কাৰ, পূৰ্ণজোনৰ লণ্ঠনৰ পোহৰতো কুকুৰিকণা মানুহজনে নিজৰ ঘৰ বিচাৰি পোৱা নাছিল। ওচৰত সহায় সাৰথি কেও নাছিল। মই যেতিয়া হাতত ধৰি তেওঁক আগুৱাই দিছিলোঁ, কৈছিল, "বৰ শান্তিত আছো এই প্ৰজাতিত। আজি এই ঠাইতে লগ পালোঁ আৰু এজনক, বৃদ্ধ নুব্জ দেহ। বয়সৰ চিন নোহোৱা হলে মুখত 25 বছৰ আগৰ হাইলা সাজ। হাতমহলীয়া ঘৰৰ বাহিৰত তেওঁ ৰৈ আছিল। ওচৰে পাজৰে আন কেইবাটাও অট্টালিকা, এটাতকৈ আনটো ৰূপচৰা। সন্ধ্যা ভঙাৰ বহুত পাছতো মানুহ ব্যাপী দি ফুৰিছিল। চশমাৰ তলেৰে সন্দেহেৰে চাই তেওঁ মোক সুধিলে, "হে ৰাও চিনাকি মানুহজন, তোমাক কি লাগে হে ইয়াত? ভাড়াঘৰ বিচাৰি আহিছা এই কুবেৰৰ মহলাত? ক'ত পাবা আৰু? পালেও কি শান্তিত থাকিবা ইয়াত? মৰিলে দাহ কৰিবলৈও এজন মানুহ নাই। যক্ষৰ পোৱালিহঁতে কাক কোনে চায়?" এইবুলি কৈ তেওঁ হাতমহলীয়া ঘৰৰ ভিতৰলৈ সোমাই গ'ল। এই কংক্ৰিটৰ হাবিখনত তেওঁক নাপালোঁ আৰু বৰ অশান্তিৰে উভতি আহিলোঁ।